কাজিৰঙাত 7 বছৰ সম্পূৰ্ণ কৰিলে জুবিয়ে। 7টা বছৰত কেইবাটাও অভিযানত অংশ লৈ সফল হৈছে জুবি। বিগত 7টা বছৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বনকৰ্মীৰ সমানে কৰ্তব্য সমাপন কৰি আহিছে জুবিয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত বন বিভাগক বিশেষ সহযোগিতা আগবঢ়াই আহিছে কে9 ডগ স্কোৱাডে। প্ৰকৃতাৰ্থত এয়া UK আৰু জাৰ্মানৰ প্ৰশিক্ষকৰ দ্বাৰা প্ৰশিক্ষণপ্ৰাপ্ত কে9 স্কোৱাড ডগ। উন্নতমানৰ প্ৰশিক্ষণপ্ৰাপ্ত জুবি নামৰ এই কে9 ডগ স্কোৱাডে বিগত 7টা বছৰত কেইবাটাও অভিযানত সফলতা অৰ্জন কৰিছে। ড্ৰাগ চিকাৰীৰ প্ৰতিৰোধ কৰাৰ লগতে কাজিৰঙাত বন বিভাগৰ বনকৰ্মীৰ সমানে দিনে নিশাই টহল দিয়ে এই ডগ স্কোৱাডে। চোৰাং চিকাৰীৰ বিৰুদ্ধে অভিযান চলোৱাৰ উপৰিও আৰক্ষীকো বিভিন্ন ধৰণৰ অপৰাধ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত সহায় কৰি আহিছে এই ডগ স্কোৱাডে। এজন বনকৰ্মীৰ দৰে নিষ্ঠা আৰু সততাৰে কাম কৰি আহিছে জুবিয়ে। প্ৰকৃতিপ্ৰেমী আৰণ্যক নামৰ স্বেচ্ছাসেৱী এটি সংগঠনে কাজিৰঙাৰ বন্যজীৱক অধিক নিৰাপত্তা প্ৰদানৰ উদ্দেশ্য লৈ কাজিৰঙাত নিয়োজিত কৰিছিল 3টাকৈ প্ৰশিক্ষণপ্ৰাপ্ত বেলজিয়াম মেলেনিয়াছ প্ৰজাতিৰ স্নিফাৰ ডগ। বৰ্তমান কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলত ইমি, বাগৰি বনাঞ্চলত জুবি আৰু বোকাঘাটৰ মুখ্য কাৰ্যালয়ত লিয়ন কৰ্তব্যৰত হৈ আছে। 8 বছৰ কৰ্তব্য সম্পাদন কৰাৰ পাছত অৱসৰ দিয়া হয় স্নিফাৰ ডগসমূহ। জুবিৰ লগত মই সৰুকালৰ পৰাই পাইছিলোঁ, আপোনাৰ 4 মাহমানৰ পৰাই পাইছিলোঁ পোৱালিৰ পৰাই। তাৰপিছত ট্ৰেইনিং দিয়া হ'ল, বাহিৰৰ পৰা ট্ৰেইনিং আহিছিল, ট্ৰেইনাৰ আহিছিলে UK আৰু আপোনাৰ জাৰ্মানৰ আহিছিলে ট্ৰেইনিং। তো তাতে ট্ৰেইনিং আমি দিয়া হ'ল, ট্ৰেইনিং কমপ্লিট কৰাৰ পিছতে আমাক কাজিৰঙাত নিয়োজিত কৰা হৈছে। বুঢ়াপাহাৰত আছিলোঁ, তাৰপৰা ইয়াতে মই 15 তাৰিখে অহা হৈছে। এতিয়া যদি চোৱা যায় কি কি কামত প্ৰকৃতাৰ্থত নিয়োজিত হৈ আছে জুবি? এতিয়া এজন বনকৰ্মী যেনেকৈ দিনে ৰাতি কৰ্মত ব্যস্ত হৈ থাকে ঠিক তেনেকুৱা হিচাপতে কৰা হৈ আছে। ফুড পেট্ৰলিং হৈ আছে আৰু যিবিলাক ঠাইত ছাছপেক্টেড হৈ আছে সেইবিলাক ঠাইত ডিউটি কৰা হৈ আছে, তেনেকৈয়ে কৰা হৈ আছে। কিবা এটা এক্সিডেণ্ট হ'ল তেতিয়া সেই এক্সিডেণ্টটোত আপোনাৰ এভিডেন্স লৈ কিনে হয় ট্ৰেকিং কৰি অহা যায় আৰু আপোনাৰ তেনেকৈয়ে কৰা হৈ আছে। বা পুলিচৰ লগত গ'লেও আপোনাৰ চোৰ টোৰ হ'লে বা কিবা মাৰ্ডাৰ কেছ হ'লে সেইবিলাকত যোৱা হয়, তাতে এভিডেন্স লৈ কিনে আমি ট্ৰেকিং কৰি সয়ক্ত কৰা হয়। এই 7টা বছৰত ভালেখিনি সফল হেৰি কৰিছোঁ, সফল কেছ হেৰি কৰা হৈছে, এয়া ৰিকভাৰ কৰা হৈছে, তাৰে তেনেকৈয়ে চলি আছে। ফৰেষ্ট ডিপাৰ্টমেণ্টকো কৰা হয়। এতিয়া কাজিৰঙাত 3টা আছে ডগ, এই বাগৰিটো জুবি আছে আৰু আপোনাৰ বোকাহাটত আছে আপোনাৰ লিয়ন আৰু বুঢ়াপাহাৰত আছে নভা। ৰাতিপুৱা 5:30মান বজাৰ পৰা গোটেইখিনি কাম কৰা হয়, তাৰ বাহিৰত লৈ যোৱা হয়, তাক চাফ চিকুণ কৰা হয়, গা ধোৱা হয়, ৰেগুলাৰ গা ধোৱা নহয়, 2-3 দিনৰ মূৰত গা ধোৱা হয়, তাৰপিছত খানা দিয়া হয় টাইমত, তেনেকৈ কৰা হৈ থাকে ৰাতিপুৱাৰ পৰা আপোনাৰ ৰাতি 8:30লৈকে। এইটো খোৱা বোৱাৰ ক্ষেত্ৰত আপোনাৰ টাইম বাই টাইম আপোনাৰ দিয়া যায়। আপোনাৰ ৰাতিপুৱাৰ ভাগত হিমালয়া দিয়া যায় 200 গ্ৰাম দিয়া যায়, তাৰপিছত দুপৰীয়া কণী দিয়া যায় বা নহ'লে আপোনাৰ খিচিৰি বনাই দিয়া যায়, তেনেকৈ হয়। আৰু আপোনাৰ ৰাতি ৰুটিন আছে সেই হিচাপে আপোনাৰ খিচিৰি থাকে, ভেজিটেবল থাকে, তাৰপিছত আপোনাৰ মাছ মাংস থাকে, মাংসও থাকে, মাছটো নাথাকে বাৰু, মাংস থাকে, তেনেকৈ দিয়া হয়। আমাৰ স্বাস্থ্য ঠিকে আছে বৰ্তমান, এতিয়া পূৰা ঠিকে আছে আৰু সেই বস্তুটো আমাৰ হেলথ চেকআপ হৈ গ'ল অলৰেডি, আজি 1 মাহমান আগত হৈ গৈছে হেলথ চেকআপ, ঠিকে আছে। তাৰপিছত আৰু আলোচনা কৰি কেনে হয়তো ৰিটায়াৰ্ডটো হয়তো পিছুৱাই দিয়া যাব।